আপোনালোকক ধন্যবাদ জ্ঞাপন কৰিছোঁ এনেধৰণে আমাৰ বিষয়বস্তুবোৰ প্ৰচাৰ কৰি দিয়াৰ নিমিত্তে আপোনালোকে ইয়াত আগমন ঘটিছে। তাৰপিছতে আমাৰ কথাটো হ'ল কি, আমি ছমহীয়া এটা মিচিং ভাষাৰ পাঠ্যক্ৰম আমি ইতিমধ্যে আমি সমাপ্ত কৰি তাৰপিছতে আমি এটা পৰীক্ষা আমি 12 জুনত আমি অনুষ্ঠিত কৰিছিলোঁ আৰু 12 জুনত অনুষ্ঠিত কৰাৰ পিছত আমি ইভেলুৱেশ্যন বা মূল্যায়ন বা মূল্যাংকন বা মূল্যায়ন বুলি কোৱা হয় যিটো ইভেলুৱেশ্যন প্ৰক্ৰিয়া এটা আমি কৰি সুন্দৰ এটা ইভেলুৱেশ্যন প্ৰক্ৰিয়া সমাপন কৰি আমি এতিয়া ফলাফলৰ ঘোষণাৰ অৰ্থে বিশেষকৈ আমি আগবাঢ়িছোঁ আৰু ইতিমধ্যে আমি সকলো প্ৰস্তুতি আমাৰ প্ৰায় অন্ত পৰিছে। আমি 19 তাৰিখ এইকাৰণে অহা সোমবাৰে এই মাহৰ অৰ্থাৎ ছেপ্টেম্বৰ মাহৰ 19 তাৰিখে 10 বজাতে আমাৰ প্ৰায় 73 সংখ্যক আমাৰ পৰীক্ষা কেন্দ্ৰসমূহ আছিলে, সেই কেন্দ্ৰসমূহত আমাৰ সেই ফলাফলটো উপলব্ধ হ'ব। লগতে আমাৰ মিচিং আগম কেবাঙৰ এটা আমাৰ ৱেবছাইট আছে mak.org.in বুলি, তাতো আমি মানে ইয়াক প্ৰচাৰ কৰিম। আমাৰ গুগলত ইতিমধ্যে আমি ইয়াত প্ৰস্তুত কৰিছোঁ গেজেট বুলি কয় ৰিজাল্ট গেজেট, সেই ৰিজাল্ট গেজেটটো আমাৰ মানে তাত উপলব্ধ হ'ব। আৰু লগতে আমাৰ MAK অফিচিয়েল আছে বা তেনেকুৱা ধৰণৰ হোৱাটছআপ গ্ৰুপ মানে আমাৰ গ্ৰুপ আছে, BAK গ্ৰুপ আছে, এনেকৈ গ্ৰুপ কিছুমান আছে আমি আমাৰ প্ৰস্তুত কৰা আছে বা তৈয়াৰ কৰা আছে। সেই গ্ৰুপসমূহতো আমাৰ ৰিজাল্টটো বুকলেটটো অন্তত বা ৰিজাল্ট গেজেটখন আমাৰ উপলব্ধ হ'ব। আৰু লগতে আমি মাৰ্কশ্বিট কাম চাৰ্টিফিকেটটো আমি কেন্দ্ৰসমূহলৈ আমাৰ 73টা কেন্দ্ৰ হ'ল কেন্দ্ৰলৈ আমি প্ৰেৰণ কৰিম। আমাৰ এক্সিকিউটিভ কমিটি মিচিং আগম কেবাঙৰ আমাৰ এক্সিকিউটিভ বডি আছে, এক্সিকিউটিভ কমিটিৰ বিষয়ববীয়াসকলে আমাৰ পোৱা বাবদে তেখেতসকলৰ কেন্দ্ৰসমূহত এইটো দিব মাৰ্কশ্বিট কাম চাৰ্টিফিকেট লগ, তাৰমানে এইখিনি গোটেই আটাইখিনি আমাৰ কাম সমাপন হ'ব। লগতে আমাৰ বুকলেটত আমি বিভিন্ন কথা দিছোঁ যে যিসকলৰ আমাৰ ৰিভেলুৱেশ্যন বা তেনেকৈ ৰিচেকিং কৰিব তাৰো প্ৰভিজন আমি ৰাখিছোঁ বুকলেটত। আৰু আমাৰ প্ৰায় এইবাৰ আমি ইয়াত এটা পাৰ্টিকুলাৰ আমি দেখিছোঁ যে ইয়াত ফিমেলৰ মানে সংখ্যাটো আমাৰ বেছি আছিলে এইবাৰ পৰীক্ষাৰ্থী, পৰীক্ষাত অৱতীৰ্ণ হৈছিলে প্ৰায় 16,798 জন আৰু 93 গৰাকী ছাত্ৰ ছাত্ৰী, আৰু তাৰ ভিতৰত ছাত্ৰী সংখ্যা বা আমাৰ ফিমেলটো আমাৰ 9,198 জন, তাৰপিছতে আমাৰ মেল আছে 7,600 জন। সেইকাৰণে ইয়াৰ পৰা দেখা যায় যে আমাৰ এতিয়া নাৰী বা বহাইছোঁ মাৰ্কশ্বিট কাম চাৰ্টিফিকেটত, মানে চাৰ্টিফিকেটটো নিদিয়াকৈ আমি তাতে মাৰ্কশ্বিট কাম চাৰ্টিফিকেট কৰি আৰু তাতে হলগ্ৰাম বা ইত্যাদি ইত্যাদি আমি লগাইছোঁ আধুনিক অলপ ৰূপত, যেনেধৰণে আমাৰ বৰ্ড বা কাউঞ্চিলসমূহে বা তেনেকৈ যেনেধৰণে মাৰ্কশ্বিটসমূহ যেনেকৈ প্ৰস্তুত কৰা হয় ঠিক তেনেধৰণে আমি প্ৰস্তুত কৰিছোঁ। আৰু আমাৰ প্ৰায় এইবাৰ আৰু এই পৰীক্ষাত ইয়াত যিটো অংশগ্ৰহণ কৰিছে যত ইউনেস্কো বা অন্যান্য সংস্থাসমূহে যেনেকৈ আমাক কৈছে যে আমাৰ ভাষাবোৰ বিপদাপন্ন, কিন্তু আমাৰ এইবাৰ দেখা গ'ল ইয়াত সেই প্ৰত্যাহ্বানটো অন্তত জনাইছে বা আমি প্ৰত্যাহ্বানৰ সেই লৈয়ে আমি বিষয়বস্তুটো আমি পাঠ্যক্ৰমটো প্ৰস্তুত কৰিছিলোঁ। আৰু সেই মৰ্মে আমি 12খন জিলাত এইবাৰ 12খন জিলাত প্ৰায় আমাৰ 17,000-19,000 মানে আপোনাৰ কি বুলি কওঁ কেণ্ডিডেট বা শিকাৰো বিশেষকৈ অংশগ্ৰহণ কৰিছিলে। ইয়াৰ ভিতৰতে কিছুমান এবচেণ্ট হৈছে, সেইকাৰণে 16,798 গৰাকী পৰীক্ষাৰ্থী অৱতীৰ্ণ হৈছিলে। আৰু ইয়াত 12খন জিলাতে বিশেষকৈ সকলোতে এইবাৰ অংশগ্ৰহণ কৰিছে ছাত্ৰ ছাত্ৰীয়ে বা আমাৰ মিচিং চাৰ্টিফিকেটখনে কেনেকুৱা কামত সহায় কৰিব এই মিচিং চাৰ্টিফিকেটখনে? নিশ্চিতভাৱে আমি আমাৰ বিষয়বস্তুটো আছিলে চাৰ্টিফিকেট বিশেষকৈ ইউনেস্কোৰ এইখিনি সংস্থাসমূহৰ যিটো আমাক ভাষাটো বিপদাপন্ন বুলি কোৱা হৈছিলে ইয়াক প্ৰত্যাহ্বান জনাবৰ নিমিত্তে আমাৰ মূলতে আছিলে। আৰু কিন্তু লগতে এতিয়া আমাৰ যিহেতু চৰকাৰে বা আমাৰ NEP 2020 নিউ এডুকেশ্যন পলিচি 2020 যিহেতু এটা প্ৰভিজন দিছে বা আমাৰ কনষ্টিটিউশ্যন অফ ইণ্ডিয়াও
এটা প্ৰভিজন আছে যে মাতৃভাষাসমূহৰ দ্বাৰা মানে ছাত্ৰ ছাত্ৰীক মানে বিশেষকৈ ক্লাছ ওৱানৰ পৰা ফাইভলৈ ছাত্ৰ ছাত্ৰী বা সৰু সৰু কণ কণ ছাত্ৰ ছাত্ৰীক যদি পঢ়ায় তেতিয়াহ'লে বেছি কগনিটিভ বা সংজ্ঞানাত্মক দিশৰ বেছি বিকাশ ঘটে বুলি এটা বিকাশ ঘটে বুলি এটা কথা আছে। সেইকাৰণে আমি ভাবিছোঁ যদি এই চাৰ্টিফিকেট বা আমি ইয়াত পেডাগজি বোলা এটা আমাৰ শিক্ষকসকল আমি ছাত্ৰ ছাত্ৰীসকলক শিকাইছোঁ যাতে পিছলৈ শিক্ষক হ'ব বা আজিৰ যুগৰ যুগত এটা প্ৰাসংগিকতা আছে কাৰণে আমি তেওঁলোকক মানে আমি পঢ়াইছিলোঁ। আৰু এই মৰ্মে আমি চৰকাৰকো জনাইছোঁ যে যদি সেই তেনেকুৱা মেডিয়ামৰ ইনষ্ট্ৰাকশ্যন হয় বা শিক্ষাৰ মাধ্যমটো যদি ক্লাছ ফাইভলৈকে অন্তত আমাৰ মেডিয়াম মিচিং ভাষাৰ এটা মাধ্যম হয় পাঠ্যক্ৰম যদি বা তেনেকুৱা এটা ব্যৱস্থা কৰা হয় বা বিষয়বস্তু কৰা হয় তেতিয়াহ'লে ইয়াৰ পৰাই শিক্ষকৰ বাছনি কৰিব পৰা যাব। আৰু আমি এইটো আমি এটা এক প্ৰকাৰ দাবীয়ে কৰিছোঁ যে চৰকাৰক যে ইয়াৰ পৰাই